মোৰ গ্ৰেজত আজি ভাৰ্ণা এখন সোমাল, ধুনীয়া ভাৰ্ণা এখন সোমাল। গুৱাহাটীৰ পৰাই মোক দি গ'লেই, মোৰ সময় অভাৱৰ কাৰণে মই যাব পৰা নাছিলোঁ। বোলো ঘৰলৈকে আহি যোৱা, তেলৰ খৰচটো মই দি দিম লাগিলে, গাড়ীখন ভাল লাগিলে মই লৈ ল'ম। আৰু ফোনতে মই গোটেইখিনি খুটি নাটি মাৰি চাইছিলোঁ যি যি চাব লাগে, গতিকে তেওঁলোক আহিলে মোৰ ঘৰলৈকে, গাড়ীখন দিলেহি আৰু মই তেওঁলোকক পৰিচয় কৰাই দি আছোঁ বাৰু। চ' দুইজন আহিছিলে, ভাৰ্গৱ দাস ন আৰু এয়া বিকাশ কলিতা, আৰু তেওঁৰ ৰেজিষ্টাৰেড ওনাৰ বিকাশ কলিতা, তেওঁৰ নামতে গাড়ীখন আছে। ডেকা ল'ৰা যে দেখিছে নাই কি কৰি ভিতৰত ৰাখিছে, এইবোৰ এণ্ড্ৰইড ছিষ্টেম ফুল লোডেড কৰি ৰাখিছে মানে গাড়ীখন। কিমান কিমানমান টকা এছেচৰিজ লগোৱা আছে? ফৰ্টি ফিফটি মানৰ এছেচৰিজে লগাই থৈছে গাড়ীখন। গাড়ীও চাঙ্গা হৈ আছে, ধুনীয়া হৈ আছে। চ' যি নহওক বাৰু, তেওঁলোকৰ পৰা গাড়ীখন ল'লোঁ। এইটো এপল কাৰ প্লে ন, এওঁ ৰেজিষ্টাৰেড ওনাৰ। চ' গাড়ীখন তেওঁলোকৰে এনেকে নতুন ডিলাৰৰ পৰা লোৱা বুলি ক'লে মোক। আৰু গতিকে গাড়ী বাকী তুমিয়ে চলাই থাকা নে বেলেগে চলাই? দেউতাই কি, দেউতাই তোমালোকৰ ডিফেন্সতে? তাৰমানে দাদাই, দেউতাক আৰু দাদাক দুজনে ডিফেন্সতে কৰে, আৰু তেওঁ ঘৰত থাকি মানে ভাৰ্ণালৈ পৰা চিল মাৰি থাকে আৰু। দেউতাক আৰু দাদাকৰ পইচা মানে পূৰা ঘূৰাই আছে আৰু। গতিকে ভাল ভাৰ্ণা এখন, ফুল লোডেড, তেওঁ খৰচ কৰি ৰাখিছে, মইতো একচেপ্ট কৰিছোঁ। গতিকে গাড়ীখন মোক দিলেহি গুৱাহাটীৰ পৰা আহি পেলাই। চ' এতিয়া মই গৈ আছোঁ, তেওঁলোকতো ঘৰলৈ যাবগৈ, গতিকে ৰাস্তাত মই আগবঢ়াবৰ কাৰণে গৈ আছোঁ। মই গাড়ীত উঠাই থৈহে ঘৰলৈ আহিম। আকৌ গাড়ীখন তেওঁলোকৰ পৰা পাওঁতে গাড়ীখন চলিছে 53,674 তেওঁলোকৰ পৰা পাওঁতে মই কিলোমিটাৰটো পাইছোঁ ন। চ' একদম জেনুইন কিলোমিটাৰটো ন, হয়। চ' জেনুইন কিলোমিটাৰ, আৰু জেনুইন হয় কিয়নো টায়াৰকেইটাও একেলগে চেঞ্জ কৰিছে, যিহেতু 50,000 অৰিজিনেল টায়াৰ চেঞ্জ কৰিবই লাগে, গতিকে সেই 50,000 গোটেইকেইটা টায়াৰ নতুনে চেঞ্জ কৰোৱা আছে, গতিকে কিছুমান পইণ্ট আছে জেনুইন হোৱাটো। চ' চালোঁ মই, ঠিক আছে, গাড়ী ভাল, বডি চাউণ্ড এটাও নাই, শিলগুটি ৰাস্তাত আহি আছোঁ, চাউণ্ড এটাও নাই, দিয়ক অকণ দবাব লাগিব। আগত চুপাৰ এখন গৈ আছে, এইখনতে তেওঁলোকক উঠাই দিব লাগিব, অলপ দবাই বলক, এইখনতে STCখনতে গ'লে। ক'ত তোমালোকে? জালুকবাৰীতে নামি আইচবিটিলৈকে যাব পাৰিবা, আইচবিটি নামিব পাৰিবা। ছিগনেল দিয়কচোন, বেয়াও লাগিছে, ইমান দিন চলালা আৰু বেয়া লাগিবই। মৰমত ৰাখিছিলা, হয় যে আমি গাড়ীত উঠাইহে যাম তোমালোকক, কিয় চিন্তা কৰিছা? ৰাতি 12 বাজিলেও কথা নাই, ৰখি থাকিব, এনেকে ৰাস্তা মাৰি থৈ পেলাই গুচি যাম, এইটো কথা হ'ব পাৰি নেকি? চ' এতিয়া গাড়ী অপেক্ষাত ৰখোঁ, চুপাৰ এখন আহিছিলে, ৰাখিব নোৱাৰিলোঁ, গুচি গ'লগৈ। চ' এইখন ভাৰ্ণা হোৱাইট বিউটি। ফাইনেলি চুপাৰ এখন পাই তেওঁলোক উঠাই দিলোঁ। বৰষুণত তিতি পুৰি হ'লেও তেওঁলোকক উঠাই দিলোঁ, দিয়ক দিলোঁ। বা ল'ৰাই কি কি বস্তু লগাই থৈছে, স্পইলাৰ লগাই থৈছে, মানে গাড়ীখন গোটেই এছেচৰিছে ভৰাই থৈছে, পেপাৰ খোৱা ব্লেক ব্লেক, গোটেই জেড ব্লেক টাইপৰ আৰু, বৰ ধুনীয়া হৈছে গাড়ীখন। ডেকা ল'ৰা, টকা থকা ল'ৰা, টকা থকা মাক বাপেকৰ ল'ৰা ছোৱালী আৰু। গাড়ী ফুল লোডেড কৰি ৰাখিছে, বহুত টকা খৰচ কৰি ৰাখিছে দেই। ল'ৰাটোৱে গাড়ীখন দিয়া টাইমত অকণমান মনটো সেমেকা কৰিছিল, কিয়নো সি বেচাৰ বহুদিন মৰমত চলালে, ফাষ্ট নহয় গাড়ী, তেওঁলোকৰ ঘৰতে ইমান দিন চলালে, ভাল গাড়ী, AC-CC অট'মেটিক আছে, এই টাচ স্ক্ৰীন লগোৱা আছে, মস্ত, এইবোৰ চব দামী বস্তু লগোৱা আছে। গাড়ীখন কেইদিনমান চলাম দিয়ক, এইখন মোৰ জীৱনৰ প্ৰথমখন ভাৰ্ণা। ভাৰ্ণা ল'বলৈ মই বহুত চেষ্টা কৰিছিলোঁ, ফাইনেলি ভাৰ্ণা এখন পালোঁ। বহুত আগৰ পৰা চেষ্টা কৰি আছিলোঁ, ভাল ভাৰ্ণা মনে দিলে পোৱা মিলা পোৱা নাছিলোঁ, কিন্তু ঈশ্বৰে এখন মিলাই দিলে, ধুনীয়া ভাৰ্ণা এখন, সন্তুষ্ট মই, বহুত সন্তুষ্ট। কেইদিনমান চলাই পেলাই বিকিম, কেইদিনমান কিন্তু চলাই বিকিম। চ' এইখন 2014ৰ পেট্ৰল ভাৰ্চন হয়, 1.6 হয়। চ' মজা গাড়ী, 14ৰ মানে 14 কম 14 আৰু 14ৰে ধৰি লওক, পেট্ৰল ভাৰ্চন হয় গাড়ী, ধুনীয়া কেইটামত আছে, কেইদিনমান চলাম, চলাই পেলাইহে আপোনালোকৰ কাৰণে উলিয়াই দিম আৰু।